নমস্কাৰ, অসমীয়া চেনেল এ টু জেড সফলতাৰ এটি খোজ এই চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, এই চেনেলটিত আমি জীৱনত সফল হ'ব কেনেকৈ পাৰিম, জীৱনৰ কিছুমান নিয়ম কানুন, আমাৰ জীৱনত কি কৰিলে আমাৰ সুখ সমৃদ্ধি বৃদ্ধি হ'ব, সেই বিষয়ে এই চেনেলটিত আমি আলোচনা কৰিম। বন্ধু বান্ধৱীসকল, যদিহে আপোনাৰ প্ৰয়োজন বুলি ভাবে বা আপোনাক এইখিনি কথা দৰকাৰ বুলি ভাবে, তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব আৰু ছাবস্ক্ৰাইবৰ কাষতে থকা বেল আইকন টিপি থ'ব, যাতে মই ভিডিঅ'খিনি আপলোড কৰাৰ লগে লগে আপোনাৰ ওচৰত ন'টিফিকেশ্যন যাব আৰু আপুনি সৰ্বপ্ৰথমেই চাবলৈ পাব। বন্ধু বান্ধৱীসকল, এক নম্বৰতে যেতিয়া সন্ধ্যা হয় তেতিয়া ঘৰৰ পৰা গাখীৰ, দৈ আৰু পিঁয়াজ কেতিয়াও বেলেগক দিব নালাগে সন্ধ্যাবেলিকা মানে খুজিলে। 2 নম্বৰতে যদি আপুনি চৰকাৰী কৰ্মচাৰীয়ে হওক বা বেচৰকাৰী কৰ্মচাৰীয়ে হওক, যদি আপুনি কাম নকৰক কিয়, মাহেকত অন্ততঃ এবাৰ সেই আপোনাৰ ষ্টাফক মিঠাই খুৱাব লাগে, তেতিয়া আপোনাৰ সেই ব্যক্তিগত অফিচেই হওক বা চৰকাৰী আপোনাৰ কামেই হওক, খুব সোনকালে যশস্যা বাঢ়ে, খ্যাতি অৰ্জন কৰিবলৈ সক্ষম হয়। 3 নম্বৰতে ৰাতি আপুনি খোৱাৰ পাছত পাকঘৰত কেতিয়াও জোঠা বৰ্তন নাৰাখিব, যদি খুব বেছি লৰালৰি হয় তেতিয়াহ'লে পানীৰে সৈতে লাহেকৈ ধুই হ'লে থৈ দিব, তেতিয়া আপোনাৰ ধন হানি হোৱাৰ কিবা সমস্যা যদি আহিবলগীয়া আছে তাৰ পৰা আপুনি বাচি থাকিব। 4 নম্বৰতে ঘৰৰ সন্মুখত কেতিয়াও মেইন দুৱাৰৰ মুখে মুখে যেন এই জাবৰ জোঁথৰ পেলোৱা আপোনাৰ ডাষ্টবিন কেতিয়াও ৰাখিব নালাগে, তেতিয়া কি হয় ওচৰ চুবুৰীয়াৰ লগত কাজিয়া লগাৰ সংশয় থাকে। 5 নম্বৰতে গোটেই দিনটো সুকলমে যাবৰ কাৰণে ৰাতিপুৱা প্ৰাৰ্থনাৰে ঘৰখন শুদ্ধি কৰিব লাগে, এগছি বন্তি নহ'লেও এডাল ধূপ জ্বলাই দিনটোৰ কাৰণে যাতে সকলোখিনি অপায় অমংগল দূৰ হৈ মংগল হয় তাৰ কামনাৰে আপুনি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাব লাগে। যদি আপোনাৰ এইখিনি কৰিবলৈ সময় নহয় তেতিয়াহ'লে আপুনি টিভিৰ প্লেয়াৰতেই হওক বা আপোনাৰ মোবাইলতেই হওক অকণমান ধৰ্মীয় নামেই হওক বা শাস্ত্ৰই হওক বা ভাগৱত পাতিয়েই হওক বৰগীতেই হওক আপুনি লগাব, তেতিয়া দিনটোলৈ ঘৰখনৰ অপায় অমংগল দূৰ হৈ থাকে। 6 নম্বৰতে সপ্তাহত এদিন অন্ততঃ আপুনি পঞ্চামৃতেৰে অকণমান খীৰ বনাই ঘৰৰ সকলো সদস্য একেলগে বহি খাব লাগে, তেতিয়া ঘৰখনৰ দৰিদ্ৰতা নাশ হয় আৰু অপায় অমংগল দূৰ হৈ ঘৰখনলৈ সুখ সমৃদ্ধি অহাৰ লগতে মা লক্ষ্মীৰ বাস হয়। 7 নম্বৰতে বিচনাত বহি কেতিয়াও খাদ্য খাব নালাগে, তেতিয়া ঘৰত অশান্তি বাঢ়ে যদি তেনেকুৱা কৰে আৰু ঘৰখনৰ লোকৰ মাজত মনোমালিন্য হয়, ক্লেশ আহে। 8 নম্বৰতে যদিহে আপোনালোকৰ ঘৰখনত ফল মূল খোৱাৰ অভ্যাস আছে, তেতিয়াহ'লে ফল মূলৰ বাকলিবোৰ আপুনি ডাষ্টবিনত নেপেলাই গৰু ছাগলী আদিক খাবলৈ দিবচোন, তেতিয়াহ'লে খুব সোনকালে আপোনাৰ ঘৰখনলৈ ধন আহে, ধনৰ আগমন হয়, দৰিদ্ৰতা নাশ হয়। 9 নম্বৰতে এটা পানীৰে ভৰ্তি বাল্টি যদি আপুনি আপোনাৰ পাকঘৰত ৰাতি শোৱাৰ আগত থয়, তেতিয়াহ'লে আপোনাৰ যদি ধাৰ ঋণ আছে তেতিয়াহ'লে সেই ঋণ খুব সোনকালে পৰিশোধ হয়। ঠিক তেনেকৈ এবাল্টি পানী যদি আপুনি বাথৰুমত থয়, তেতিয়াহ'লে আপোনাৰ ঘৰখনলৈ সুখ সমৃদ্ধি অহাৰ লগতে খুব সোনকালে আপোনাৰ ঘৰখন উন্নতি হয়। 10 নম্বৰতে আমাৰ ঘৰখনত কেতিয়াও মকৰাৰ জাল বান্ধিবলৈ দিব নালাগে, এই মকৰাৰ জাল যদি বান্ধিবলৈ দিয়ে তেতিয়াহ'লে আপোনাৰ ঘৰখনত যি উন্নতিৰ পথ সেয়াত বাধা দিয়ে, লগতে যদি আপুনি কিবা কামত অগ্ৰসৰ হৈছে সেই কাম হোৱা অৱস্থাটো আপোনাৰ নহ'বলৈ আছে, গতিকে ঘৰখনত আপুনি মকৰা জালৰ পৰা ধৰি ধূলি মাটি লাগি থাকিবলৈ দিব নালাগে, সদায় ঘৰখন পৰিষ্কাৰ কৰি ৰাখিব লাগে। 11 নম্বৰতে যদি আপুনি ঘৰখনত সপ্তাহত এদিন সন্ধ্যা নিমখেৰে, যি আমি সমুদ্ৰৰ নিমখ বুলি কওঁ, সেই নিমখেৰে যদি আপুনি ঘৰখন চাফা কৰে বা মুচে মজিয়াখন, তেতিয়াহ'লে আপোনাৰ ঘৰখনত যি নকাৰাত্মক শক্তি থাকে সেই শক্তি দূৰ হোৱাত সহায় কৰে। 12 নম্বৰতে য'ত আপুনি ৰাতিপুৱা গধূলি ধূপ ধূনা জ্বলায়, য'ত আপোনাৰ পূজা ঘৰ আছে, তাত অকণমানি এটা বাচনত সদায় পানী ভৰ্তি কৰি ৰাখিব, তেতিয়া আপোনাৰ ঘৰখনৰ ওপৰতে ঘৰখনৰ সকলো মানুহৰে মংগল হ'ব, ভগৱানৰ কৃপা দৃষ্টি সদায় আপোনাৰ ঘৰখনত থাকিব।
বন্ধু বান্ধৱীসকল, ভিডিঅ'টি চাই নিশ্চয় আপোনাৰ ভাল লাগিল। মই আশা কৰিছোঁ ভাল লগাৰ লগতে আপুনি উপকৃত হওক, সফলতাৰ খোজত আপুনি এখোজ আগবাঢ়ি যাওক। বন্ধু বান্ধৱীসকল, তেতিয়াহ'লে দেৰি কিহৰ, ভিডিঅ'টি লাইক কৰক আৰু চেনেলটি ছাবস্ক্ৰাইব কৰক। ছাবস্ক্ৰাইবৰ কাষতে থকা বেল আইকন টিপি থ'ব, কাৰণ ভিডিঅ'বোৰ দিয়াৰ লগে লগে ন'টিফিকেশ্যন পোৱাটোও খুবেই প্ৰয়োজন। যদি আপুনি কেৱল ছাবস্ক্ৰাইবহে কৰি থয় আৰু ন'টিফিকেশ্যন টিপি নথয়, তেতিয়াহ'লে মই ভিডিঅ' দিলেও কিন্তু সহজতে আপুনি নেপাব। গতিকে বেল আইকন টিপিবলৈ নেপাহৰিব। বন্ধু বান্ধৱীসকল, আধ্যাত্মিকতাৰ ওপৰতে এই চেনেলটিত যিহেতু মই ভিডিঅ' দি থাকোঁ আৰু এই কথাখিনি আমাৰ জীৱনত কিমান প্ৰয়োজন সেই কথা নিশ্চয় মই বহলাই আৰু আপোনাক কোৱাৰ প্ৰয়োজন নাই। সেয়েহে এই চেনেলটিৰ ভিডিঅ'খিনি সৰ্বপ্ৰথমে আৰু আপুনি ডেইলি পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰাটো খুবেই প্ৰয়োজনীয়। এইখিনিতে মই আপোনালোকৰ আশীৰ্বাদ কামনা কৰিলোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ আশীৰ্বাদ নহ'লে এই চেনেলটি আগুৱাই যোৱাটো সম্ভৱ নহয়। মই আশা কৰিছোঁ আপোনালোকৰ আশীৰ্বাদ, দিহা পৰামৰ্শ আৰু অনুপ্ৰেৰণাৰে এই সফলতাৰ খোজ নামৰ চেনেলটিও যাতে এটা সৰ্ববৃহৎ চেনেলৰ ৰূপ লয়। বন্ধু বান্ধৱীসকল, পুনৰ এনেকুৱা ভিডিঅ' লৈ আকৌ আহিম আপোনালোকৰ মাজলৈ। আজিলৈ আহোঁ, নমস্কাৰ।